एवरीवन वेलकम बैक टू आवर चैनल सिस्टर्स मस्ती 97 सो সকলোকে हैप्पी होली আর মই আছো বৰ্তমান পথালি বাবত আজি আমাৰ লাষ্ট শ্বুট আছিল শ্বুটৰ সিনবো দেখুৱাব নোৱাইলো কাৰণ অকল থাকিলে দিগদাৰ হয় দীপজিতা যিহেতু নাই আৰু আজি আমাৰ ডাইৰেক্টৰজন আছে তেওঁৰ পৰা অকণমান দুৱা খায় হাই আপনি কই দিয়ক এইটো আমাৰ গাই গাই সাং মিউজিক ভিডিঅৰ ডাইৰেক্টৰ তেওঁৰ পৰা দুৱা খাৰমান হয় বহুত দিনৰ পৰা ভাবি আছিলোঁ আমাৰ সমাজখনৰ কাৰণে কিবা এটা কৰোঁ এবাৰ দীক্ষিতাহঁতে হেৰি চান্স এটা দিছে দীক্ষিতা আছে আৰু যোগেশ চামৰা আছে তেওঁলোকে হিৰো হিৰোইন পাত্ৰ লৈছে বহুত আছে আৰু আৰু বাকীখিনি আছে বেকগ্ৰাউণ্ডত নচা কিন্তু সেইখিনি বাৰু আপোনালোকে আহিবলগীয়া ভিডিঅ'ত পাই থাকিব আৰু তাইও আপডেট দিম বুলি কৈছিলে আজি বহুত দিনৰ পিছত এইটো বনাইছে আছে আচলতে মোৰ ব্যস্ততা আৰু কৰিবলৈ আচলতে মানে সুবিধা পোৱা নাই সেইটো কাৰণে এইটো হৈছে আৰু গানটো কেতিয়া ৰিলিজ হ'ব অকণমান যদি কৈ দিয়ে গানটো এপ্ৰিল মাহত চবেই ইউটিউবত পাই যাব সৰা মিউজিক আছাম চেনেলত আৰু লগতে ইয়াতে কৈ থওঁ আমাৰ ভণ্টি দীক্ষিতাই বহু কষ্ট কৰি চেনেলটো তাইৰ গ্ৰ' কৰাই আছে মানে লাহে ধীৰেকে উঠি আহিছে ছাবস্ক্ৰাইব কৰি ল'ব সকলোৱে তেতিয়া আমাৰ যিখিনি সমাজৰ যিখিনি হ'বলগীয়া ফেষ্টিভেল থাকে বা মিটিং মাটাং থাকে যিখিনি আপডেট থাকে এইৰ পৰা পাই থাকিব লগতে আৰু কিছুমান নলেজেবল ভিডিঅ' এইৰ পৰা পাবা তো ধন্যবাদ থেংক ইউ বাকী ৰাহুল আৰু এইফালে বিতুমান বিতুমান কিবা কৰে নেকি আজি লাষ্ট শ্বুট আছিলে কেনে লাগিলে আজি লাষ্ট একদম মজা লাগিছে মজা লাগিছে আৰু এফালে কৰণ ফূৰ্তি লাগিছে পুৰা ফূৰ্তি লাগিছে আৰু আছে ৰাহুল এই কিজনী আমাৰ এই কিজনী দেখাই দিয়ক আৰু বাকী এই কিজনী আমাৰ এই কিজনী যিবোৰ গলে আৰু খেলিবলৈ গৈছে তিয়া কালাৰ খেলিবলৈ গৈছে ৰং খেলিবলৈ গৈছে বাকীখিনি আকৌ মই দেখুৱাই থাকিম ভিডিঅ'টো কণ্টিনিউ চাই থাকিম চ' শ্বুটিং হেক কৰাৰ পাছতে আমি এতিয়া ঘৰলৈ গৈ আছোঁ আমাৰ গাঁৱতো হলি স্পেচিয়েল প্ৰগ্ৰাম পাতিছে চ' তাত গৈ দেখাইছোঁ কি হৈছে আমি ইয়াত আহি পোৱা মানে খেল ষ্টাৰ্ট হৈ গৈছিলে আৰু অহাৰ লগে লগে আমাৰ ওপৰত ৰং ঢালি অৱস্থা বেয়া কৰি দিলে যিহেতু হলিক আকৌ একো মানাও কৰিব নোৱাৰি চ' অলপ দেৰি ৰং খেলিলোঁ আৰু এতিয়া মিউজিক চেয়াৰ হৈ আছে মহিলাসকলৰ তাৰপাছত আৰু বহুত ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং খেল হ'ব মই উপভোগ কৰিম লগতে আপোনালোককো দেখুৱাম আৰু সেয়াই ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আপুনিও এনজয় কৰক ময়ো এনজয় কৰোঁ চেষ্টা কৰক পাৰিব পাৰিব
বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা বহা উঠা বীর ইউ লাগিব বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা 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 উঠা বহা উঠা বহা উঠা বহা উঠা বহা বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা উঠা উঠা বহা উঠা বহা উঠা বহা উঠা বহা উঠা উঠা বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা উঠা বহা উঠা উঠা বহা বহা ৰাইজ তথা মহিলা সমিতিৰ সহযোগত আজিৰ বিশেষ ৰঙৰ উৎসৱ ফাকুৱা উদযাপন কৰা হৈছিলে। তিনিযোৰা কাৰ্যসূচীৰে আৰু ইতিমধ্যে সকলোবোৰ কাৰ্যসূচী শেষ হৈছে। এতিয়া অন্তিমটো কাৰ্যসূচী বঁটা বিতৰণী সভা। আজি প্ৰতিযোগিতাত যিসকলে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে তেওঁলোকক এতিয়া পুৰস্কাৰ প্ৰদান কৰা হৈছে। এণ্ড আই এম শ্বৰ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। এণ্ড এজ ইউজুৱেল ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ চেনেল।